কিয় সৰু হৈ নাথাকিলো ডাঙৰ হৈ দেখোন পৃথিৱীৰ বুজাটোহে পালো পৃথিৱীৰ নিয়মবোৰৰ হতে সহজ হ'ব নোৱাৰিলো ডাঙৰ হোৱাৰ লগে লগে জীৱনটো কিবা এলাগী হৈ পৰিল সৰুতে দেখোন জীৱনটো সুন্দৰ আছিল সৰু হৈ থকা হলে ভাল আছিল সৰুতে হাঁহি ধেমালিৰ বাবে মৰমৰ বন্ধু আছিল আৰু আজি ডাঙৰ হোৱাৰ পিছত বন্ধুৰ মাত কথা কমিল বন্ধুত্বৰ সম্পৰ্কত দূৰত্ব বাঢ়িল মনটোত চিন্তাৰ বেমাৰ লাগিল সপোনবোৰ ভাঙিল আপোনবোৰো আঁতৰিল শৈশৱৰ সৰু পৃথিৱীখনত সমনীয়াৰ লগত শান্তি আছিল প্ৰতিটো পুৱা সুখৰ সম্ভাৰ আছিল যাৰ যেনেকৈ মন যায় সিয়েই বুটলিছিল আৰু আজি ডাঙৰ হৈ দেখো সকলোৱে দেখোন প্ৰতিযোগিতাত নামিল সঁচাকৈ সৰু হৈ থকা হলে ভাল আছিল শৈশৱৰ সকলো অনিত্য হাঁহিবোৰ দীঘলীয়া আছিল আৰু এতিয়া জীৱনৰ প্ৰতিটো খোজতে বিষাদৰ বৰষুণ জীৱনটোৰ পিছে পিছে ছায়াৰ দৰে লাগিল কেতিয়াবা কেতিয়াবা বিষাদৰ বান বৈ আহে তাকে দেখি জীৱনটো থমকিল ভয় লাগিল সুখৰ সেউজীয়াখিনি বিচাৰি আশাৰ আলিবাটেদি আৰু আগবাঢ়ি নগল সুখৰ সেউজীয়াখিনি বিচাৰি আশাৰ আলিবাটেদি জীৱনটো আৰু আগবাঢ়ি নগল জীৱনটোৱে যুঁজি ভাগৰি পৰিল